এখন নতুন অসম গঢ়িবলৈ নতুন উন্নয়নমূলক অভিলাষী আঁচনি অসম তথা উত্তৰ পূবৰ আন্তঃগাঁথনি উন্নয়নৰ অভিলাষী আঁচনি কেন্দ্ৰীয় চৰকাৰৰ আৰু ইয়াৰ অংশস্বৰূপে অসমৰ পথ যোগাযোগ আধুনিকীকৰণৰ বাবে 24,000 কোটি টকাৰ প্ৰকল্প উপহাৰ দিলে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে অসমক 4টা নতুন আধুনিক প্ৰকল্প উপহাৰ কেন্দ্ৰীয় চৰকাৰৰ আজি শংকৰদেৱ কলাক্ষেত্ৰত আয়োজিত এক অনুষ্ঠানত কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে আধাৰশিলা স্থাপন কৰে 26টাকৈ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰকল্পৰ ইয়াৰ উপৰিও ঘোষণা কৰে অসমত শীঘ্ৰে আৰম্ভ হ'বলগীয়া 4টা নতুন প্ৰকল্পৰ গুৱাহাটীত শীঘ্ৰে আৰম্ভ হ'ব ৰিং ৰোড নিৰ্মাণৰ কাম কাজিৰঙা এলিভেটেড কৰিডৰ প্ৰকল্প বাইহাটাৰ পৰা তেজপুৰলৈ 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নুমলীগড়ৰ পৰা গোলাঘাটলৈ ব্ৰহ্মপুত্ৰৰ মাজেৰে টানেল এই 4টা নতুন অভিলাষী প্ৰকল্পৰ কাম শীঘ্ৰে আৰম্ভ হ'ব অসমত গুৱাহাটী গ্ৰীণফিল্ড ৰিং ৰোড কি हमने प्लान फाइनल किया है मैं दिसंबर जनवरी में इसके भूमि पूजन के लिए आऊँगा सारीटा प्रोजेक्ट खूब इम्पोर्टेंट प्रोजेक्ट गुवाहाटी रिंग रोड काजीरंगार एलिवेटेड कॉरिडोर मंगलदै तेजपुर आमार 4-लेनिंग आरो नुमलीगढ़ गोलाघाटर मजद ब्रह्मपुत्र तलेदी टानल मैं भाबू जे 4টা इनफ्रास्ट्राक्चार प्रोजेक्ट हो जागे लगे আমি এখন নতুন অসম দেখা পাম ইট ইজ অনলি রোড ইয়ে ইমেজ টানেল এনে ব্রহ্মপুত্রা কে নিচে সে যাকর যায়গে আপ কবি রোস্টার ড্যাম গে যায়গে তো ওয়াহ সে বেলজিয়াম জানে কে লিয়ে নদী কে অন্দর মে এসি টানেল বানাইয়ে পুরি উস উসি টাইপ সে বানেগে আ প্যারিস মে ও সমুদ্র কে অন্দর বনি হুই হ্যায় ইমেজ টানেল কহতে আনহাতে কামাখ্যা মন্দিরৰ পৰা ৰেলৱে ষ্টেচনলৈ ৰোপৱেৰ ব্যৱস্থা লগতে ডাবল ডেকাৰ বাছ আৰু স্কাই বাছ প্ৰকল্পৰ চিন্তা চৰ্চা কৰি থকা হৈছে বুলি ঘোষণা কৰিলে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে জেছে ইয়ে কামাখ্যা মন্দিৰ মে হম ৰোপৱে বনা ৰহে ৱেছে হাৱা মে চলনে ৱালি স্কাই বাছ ডাবল ডেকাৰ বাছ জো ব্ৰহ্মপুত্ৰা কো ক্ৰছ কৰকে মানে এক ৰোপৱে দেখি এক সময় 200 লোক ওপৰ কে ওপৰ হাৱা মে চলেংগে তো হমনে কাফি টেকনলজি লাই হে और उसमें हमारे रोड पर हम राइट ऑफ वे दे सकते हैं और उसके बारे में भी एक बार वो प्रेजेंटेशन ले रोप वे केबल कार फेनाकुलर रेलवे जो पहाड़ पे चढ़ती है तो ये पब्लिक ट्रांसपोर्ट मास रैपिड ट्रांसपोर्ट ऑन इलेक्ट्रिसिटी इससे हमारा पोल्यूशन भी कम होगा और नए रोजगार निर्माण होंगे और टूरिज्म बढ़ेगा प्राय 24,000 কোটি টকাৰ বিনিয়োগেৰে 26টাকৈ ৰাষ্ট্ৰীয় ঘাইপথৰ আধাৰশিলাৰ লগতে 4টা নতুন প্ৰকল্প ৰাষ্ট্ৰীয় ঘাইপথসমূহক লৈ গুৱাহাটীত অনুষ্ঠিত বিশেষ পৰ্যালোচনা বৈঠকৰ পিছতে সাংবাদিকৰ সৈতে মত বিনিময় কৰি কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীগৰাকীয়ে ক'লে অসমত বাঁহৰ উদ্যোগৰো আছে এক সুন্দৰ ভৱিষ্যত বাম্বু সুপ খায়া মানে মুঝে বহুত আচ্ছা লাগা পহিলি বাৰ খায়া তো বাম্বু সে আচাৰ বনতা হয় বাম্বু সে কপড়ে বনতে হয় বাম্বু সে আণ্ডাৰপেণ্ট বনিয়ান বনতি হয় বাম্বু সে জাৰ্চি বনতি হয় বাম্বু সে ব্ৰিজেস বনতে হয় বাম্বু কনষ্ট্ৰাকশ্যন মে হয় तो मैंने पिछले बार भी साहब को कहा था मैं बाम्बू में बहुत काम करता हूँ बाम्बू मिशन भी भारत सरकार का है तो इंटरनेशनल अभी बाम्बू का मालदीव का एयरपोर्ट बाम्बू में बना कतार का फुटबॉल स्टेडियम बाम्बू का बना बंगलोर का एयरपोर्ट बना तो मुझे लगता है IIT के साथ और प्रोडक्ट डिजाइनिंग के साथ एक बाम्बू ये आसाम की सबसे बड़ी स्ट्रेंथ है কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীগৰাকীৰ ঘোষণা যে অসমত 248টাকৈ প্ৰকল্পৰ কাম বৰ্তমান চলি আছে আৰু প্ৰায় 1,00,000 কোটি টকা ব্যয়েৰে অব্যাহত আছে এই প্ৰকল্পসমূহৰ কাম আৰু ইয়াৰ 136টা প্ৰকল্পৰ কাম ইতিমধ্যেই সম্পন্ন হৈছে কেমেৰা পাৰ্চন এলবাৰ্ট ব্ৰেণ্ডৰ সৈতে তপন ভূঞা নিউজ লাইভ গুৱাহাটী